প্ৰস্ৰাব কৰিবলৈ ৰাতি সঘনাই উঠিবলগীয়া হোৱাৰ বাবে আপোনাৰ পিতৃ-মাতৃ নাইবা ঘৰৰ বয়োজ্যেষ্ঠ লোকসকল পানী খোৱাৰ পৰা বিৰত থাকে নেকি? অৱশ্যে টোপনিত ব্যাঘাত জন্মিব বুলি ভয় কৰি ৰাতি শোৱাৰ আগতে জ্যেষ্ঠসকল পানী খোৱাৰ পৰা বিৰত থাকে। কিন্তু তেওঁলোকে হয়তো নাজানে যে ই হল শোৱাৰ আগতে বা ৰাতি প্ৰস্ৰাব কৰাৰ পিছত পানী নোখোৱাৰ বাবে এজন প্ৰাপ্তবয়স্ক বা বয়োজ্যেষ্ঠ লোকৰ সঘনাই পুৱাৰ ভাগত হাৰ্ট এটেক বা ষ্ট্ৰোক হোৱাৰ এক গুৰুত্বপূৰ্ণ কাৰণ। আৰু এই মগজুৰ ষ্ট্ৰোক বা হাৰ্ট এটেকৰ এক গুৰুত্বপূৰ্ণ কাৰণ হল নক্টৰিয়া। নক্টৰিয়া হল হৃদযন্ত্ৰ আৰু মগজুলৈ তেজৰ সোঁত বন্ধ হোৱাৰ অৱস্থা। প্ৰকৃততে ৰাতি প্ৰস্ৰাব কৰাটো মূত্ৰাশয়ৰ নহয়, হৃদযন্ত্ৰৰ বিকলতাৰ লক্ষণহে। এই সন্দৰ্ভত সামাজিক মাধ্যমত বহুলভাৱে চৰ্চিত এই নক্টৰিয়া সন্দৰ্ভত এক সুন্দৰ লিখনি, যি প্ৰাপ্তবয়স্ক নাইবা বয়োজ্যেষ্ঠসকলক এই সমস্যাৰ ক্ষেত্ৰত কিছু পৰিমাণে হলেও অৱশ্যে সকাহ দিবলৈ সক্ষম হ'ব। লিখনিটোত উল্লেখ কৰা অনুসৰি শিৱপুৰীৰ বিখ্যাত চিকিৎসক ডাক্তৰ বাঞ্চালে নক্টৰিয়া সন্দৰ্ভত সবিশেষ বুজাই কৈছে যে নক্টৰিয়া আচলতে হৃদযন্ত্ৰ আৰু মগজুলৈ তেজৰ সোঁত বন্ধ হোৱাৰ লক্ষণ। প্ৰস্ৰাৱ কৰিবলৈ ৰাতি সঘনাই উঠিবলগীয়া হোৱাৰ বাবে প্ৰাপ্তবয়স্ক আৰু বৃদ্ধ লোকে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হয়। টোপনিত ব্যাঘাত জন্মাৰ ভয়ত ৰাতি শোৱাৰ আগতে পানী খোৱাৰ পৰা বিৰত থাকে। আচলতে সঘনাই প্ৰস্ৰাৱ কৰাটো মূত্ৰাশয়ৰ বিসংগতিৰ সমস্যা নহয়, বয়সৰ লগে লগে বৃদ্ধসকলৰ হৃদযন্ত্ৰৰ কাৰ্যক্ষমতা হ্ৰাস পোৱাৰ বাবেই এনে হয়, যাৰ ফলত হৃদযন্ত্ৰলৈ শৰীৰৰ তলৰ অংশৰ পৰা পৰ্যাপ্ত পৰিমাণৰ তেজৰ চলাচল বন্ধ হয়। এনে অৱস্থাত দিনটোত আমি থিয় হৈ থকা অৱস্থাত তেজৰ সোঁত অধিক নিম্নগামী হয়। হৃদযন্ত্ৰ দুৰ্বল হলে হৃদযন্ত্ৰত তেজৰ পৰিমাণ অপৰ্যাপ্ত হৈ পৰে আৰু শৰীৰৰ তলৰ অংশত চাপ বৃদ্ধি পায়। সেইবাবে প্ৰাপ্তবয়স্ক আৰু বৃদ্ধ লোকৰ দিনত শৰীৰৰ তলৰ অংশ ফুলি উঠে। ৰাতি শুই থাকোঁতে শৰীৰৰ তলৰ অংশই চাপৰ পৰা সকাহ পায় আৰু এইদৰে কলাপুৰত বহুত পানী জমা হৈ থাকে। এই পানী পুনৰ তেজলৈ আহে। পানী বেছি হলে বৃক্কই অধিক কষ্ট কৰি পানীখিনি পৃথক কৰি মূত্ৰাশয়ৰ পৰা বাহিৰলৈ ঠেলি দিয়ে, যাৰ ফলত এই ৰোগত ভুগিবলগীয়া হয়। গতিকে সাধাৰণতে শুই পৰাৰ পৰা প্ৰথমবাৰ প্ৰস্ৰাৱগাৰলৈ যোৱাৰ মাজত প্ৰায় 3-4 ঘণ্টা সময় লাগে। ইয়াৰ পিছত যেতিয়া তেজত পানীৰ পৰিমাণ পুনৰ বৃদ্ধি হবলৈ আৰম্ভ কৰে তেতিয়া 3 ঘণ্টাৰ পিছত আকৌ প্ৰস্ৰাৱগাৰলৈ যাব লাগে। আনহাতে 2-3 বাৰ প্ৰস্ৰাৱ কৰাৰ পিছত তেজত পানী অতি কম হয়। শ্বাস প্ৰশ্বাসৰ ফলত শৰীৰৰ পানীও কমি যায়। ইয়াৰ ফলত তেজ ডাঠ আৰু আঠাযুক্ত হৈ পৰে আৰু টোপনিৰ সময়ত হৃদস্পন্দন লেহেমীয়া হয়। ডাঠ তেজ আৰু লেহেমীয়া তেজৰ প্ৰবাহৰ বাবে সংকীৰ্ণ হোৱা ৰক্তবাহী নলীডাল সহজে বন্ধ হৈ পৰে আৰু এইবাবেই বহু প্ৰাপ্তবয়স্ক আৰু বৃদ্ধ লোকৰ সাধাৰণতে ৰাতিপুৱা 5-6 বজাত হাৰ্ট এটেক বা পক্ষাঘাত হোৱা দেখা যায়। এই অৱস্থাতেই বহু লোকৰ টোপনিতে মৃত্যুও হয়। চিকিৎসকগৰাকীয়ে কয় যে নক্টৰিয়া মূত্ৰাশয়ৰ বিজুতি নহয়, ই বাৰ্ধক্যৰ সমস্যাহে। সেয়েহে তেওঁ সকলোকে শোৱাৰ আগতে কুহুমীয়া পানী খাবলৈ পৰামৰ্শ আগবঢ়াইছে, লগতে ৰাতি প্ৰস্ৰাৱ কৰিবলৈ উঠোঁতেও পানী খাবলৈ পৰামৰ্শ দিছে। আন এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে হৃদযন্ত্ৰৰ কাৰ্যক্ষমতা বৃদ্ধি কৰিবলৈ স্বাভাৱিক সময়ত অধিক ব্যায়াম কৰিব লাগে। মানুহৰ শৰীৰটো এনে যন্ত্ৰ নহয় যি অতিমাত্ৰা ব্যৱহাৰ কৰিলে ইয়াৰ অৱনতি ঘটিব। ইয়াৰ বিপৰীতে ইয়াক যিমানেই ব্যৱহাৰ কৰা হ'ব সিমানেই শক্তিশালী হ'ব। অস্বাস্থ্যকৰ খাদ্য, বিশেষকৈ উচ্চ ষ্টাৰ্ছ অৰ্থাৎ শ্বেতসাৰ প্ৰধানত খাদ্য আৰু ভজা খাদ্য খোৱাৰ পৰা বিৰত থাকিব লাগে। সেয়েহে আপোনাৰ প্ৰাপ্তবয়স্ক আৰু বয়োজ্যেষ্ঠ বন্ধু বান্ধৱী নাইবা পৰিয়ালৰ লোকসকলৰ বাবে অৱশ্যে এই কথা অতি গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক, ভইচ 24x7।